নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। প্রবঞ্চক আরটিআই কর্মী দুলাল বৰাৰ মহানগরী ঘৰত আৰক্ষীৰ অভিযান। দুলালৰ ৰুক্মিণী গাঁৱৰ ঘৰত কেইবা ঘণ্টা ধৰি চলিল আৰক্ষীৰ তালাচী অভিযান। সোণাৰীৰ পঞ্চায়ত সভাপতি দেৱজিৎ হাজৰিকাৰ আত্মহননৰ গোচৰত অভিযুক্ত দুলাল বৰা ঘটনাত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল তিনি অভিযুক্তক। চামগুৰি ৰঙাগড়াত পথ দুৰ্ঘটনাক লৈ উত্তেজনা। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰ চালকক পলায়নৰ সুবিধা যুৱকৰ। ৰাইজে যুৱকজনৰ সৈতে চালকক ধৰি গতালে আৰক্ষীক। ডাম্পাৰৰ সৈতে হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আহত এজন স্কুটি আৰোহী। তামোলপুৰত বন্যহস্তীৰ আক্ৰমণত একেলগে কৰুণ মৃত্যু দম্পতীৰ। তামোলপুৰৰ ইকৰাবিলত সংঘটিত হৈছে এই শোকাবহ ঘটনা। তামোলৰ বাৰীত কাম কৰি থকা অৱস্থাতে বন্যহস্তী আক্ৰমণ কৰে স্বামী স্ত্ৰীহালক। বাংলাদেশৰ বিৰুদ্ধে দ্বিতীয় টেষ্টত ইটোৰ পিছত সিটো অভিলেখ। ভাৰতৰ কানপুৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় টেষ্ট ক্ৰিকেটত দ্ৰুততম 100 ৰাণ সংগ্ৰহ ভাৰতৰ। বৰষুণৰ বিধি পথালিৰ মাজতে মাত্ৰ 10 অভাৰ এটা বলতে ভাৰতে সংগ্ৰহ কৰে 100 ৰাণ। বিজেপিৰ সদস্য ভৰ্তিৰে দেশৰ ভিতৰতে শীৰ্ষস্থানত অসম। ৰাজ্যত এতিয়ালৈ 53 লাখ লোক সদস্য হৈছে বিজেপিৰ। ৰাজ্যৰ ভিতৰত সদস্য ভৰ্তিৰ ক্ষেত্ৰত শীৰ্ষত ডিব্ৰুগড়। প্ৰতিটো সমষ্টিত 40,000কৈ সদস্য ভৰ্তিৰ লক্ষ্য লোৱা হৈছিল, সেয়া সম্পূৰ্ণ হৈছে বুলি কয় মুখ্যমন্ত্ৰীয়ে। মিথুন চক্ৰৱৰ্তীলৈ দাদা চাহেব ফাল্কে বঁটা ঘোষণা। ছবি জগতত আগবঢ়োৱা অৱদানৰ বাবে এই সন্মান। 8 অক্টোবৰত 70 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হ'ব। বলিউডৰ অভিনেতা মিথুন চক্ৰৱৰ্তীলৈ দাদা চাহেব ফাল্কে বঁটা ঘোষণা কৰাৰ পাছতে দেশজুৰি অভিনন্দন অনুৰাগীসকলৰ। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এক্সযোগে এই কথা ঘোষণা কৰে। বসুতলী উচ্ছেদত উচ্চতম ন্যায়ালয়ৰ স্থগিতাদেশ। উচ্চতম ন্যায়ালয়ে জাৰি কৰিলে স্থগিতাদেশ। ৰাজ্য চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ। 3 সপ্তাহত চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি। ফাৰুক আহমেদ নামৰ এজনে উচ্চতম ন্যায়ালয়ত তৰিছিল গোচৰ। আদালতক অৱমাননা কৰি উচ্ছেদ কৰাৰ অভিযোগ। সোমবাৰে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। খানাপাৰাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্যমী যুৱকসকলক আৰু যুৱতীসকলক চেক প্ৰদান কৰি শুভাৰম্ভণি কৰিলে এই আঁচনি। ৰাজ্যৰ 25,000 নিৰ্বাচিত যুৱক যুৱতীক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰে 75,000 টকা। 3দিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰিব দ্বিতীয়টো কিস্তি। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা। হিতাধিকাৰীৰ কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তিত প্ৰদান কৰিব 1,00,000 টকা। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত নিৰ্বাচিত 25,000 যুৱক যুৱতীক প্ৰদান কৰিব 2,00,000 টকা। ইয়াৰে 1,00,000 টকা হ'ব ৰাজসাহায্য। বাকী 1,00,000 টকা 3 বছৰ পিছত মাহেকত 5,000 টকা ইনষ্টলমেণ্ট হিচাপে উভতাই দিব লাগিব যুৱক যুৱতীসকলে। সোমবাৰে মুখ্যমন্ত্ৰীৰ আঁচনিত ধন লাভ কৰি উৎফুল্লিত উদ্যমী যুৱক যুৱতীসকল। কামৰূপ মহানগৰ জিলাৰ 5টাকৈ বিধানসভা সমষ্টিৰ 1,022গৰাকীক পঞ্জাবাৰীস্থিত শিল্পগ্ৰামত প্ৰথম কিস্তিৰ 75,000 টকাৰ চেক প্ৰদান। ইউটিউবাৰ হিমাশ্ৰী শইকীয়া গীতানগৰ আৰক্ষীৰ তলব। পডকাষ্টৰ জৰিয়তে অন্ধবিশ্বাস বিয়পোৱাৰ অভিযোগত তলব। হিমাশ্ৰীৰ জাম্পিং স্পাইডাৰ ষ্টুডিঅ'ৰ বিৰুদ্ধে এই অভিযোগ। এ পি ডব্লিউয়ে এজাহাৰ দিছিল ইউটিউবাৰ হিমাশ্ৰীৰ বিৰুদ্ধে। বৰপেটাত এইবাৰ মুক্তিযুঁজাৰুৰ পৰিয়ালৰ ওপৰত সংখ্যালঘুৰ অত্যাচাৰ। মুক্তিযোদ্ধা পৰমানন্দ পাঠকৰ নাতি ল'ৰাৰ ইটাভাটাত সন্দেহযুক্ত মিয়াৰ অত্যাচাৰ। জিয়াৰত খান আৰু লাল মিয়া নামৰ 2 বেদখলকাৰীৰ ভয়ত এতিয়া ব্যৱসায় এৰি পলাবলগীয়া হৈছে মুক্তিযোদ্ধাৰ পৰিয়ালটো। বৰপেটা চহৰৰ ভাতকুচি ৰিজাৰ্ভতে চৰকাৰে প্ৰদান কৰা ভূমিত আছে বৰপেটা চহৰৰ খিলঞ্জীয়া বহু লোকৰ পুৰণি ইটাভাটা। মুক্তিযুঁজাৰু পৰমানন্দ পাঠকক ৰাজ্য চৰকাৰে প্ৰায় 40 বছৰ পূৰ্বে ইটাভাটা স্থাপনৰ বাবে ভাতকুচি ৰিজাৰ্ভত প্ৰদান কৰিছিল ভূমি। ইতিমধ্যে ভূমিত থকা বৃহৎ পুখুৰী বেদখল কৰিছে জিয়াৰত খান আৰু লাল মিয়াই। নিশা ইটাভাটাত ব্যৱহৃত 3খনকৈ বাহনৰো ক্ষতি সাধন কৰে দুৰ্বৃত্তই। ভুক্তভোগী পৰিয়ালটোৱে বৰপেটা সদৰ থানাত দাখিল কৰিছে এজাহাৰ। মানকাচৰত ৰহস্যজনকভাৱে চাৰ্জশ্বীটৰ পৰা কৰ্তন 2 হত্যাকাৰী অভিযুক্তৰ নাম। মোটা অংকৰ ধনৰ বিনিময়ত আৰক্ষীৰ উপপৰিদৰ্শক ইলিয়াজ হুছেইনে হত্যাৰ গোচৰত চাৰ্জশ্বীটৰ পৰা 2 হত্যাকাৰীৰ নাম অন্তৰ্ধান কৰাৰ অভিযোগ। মানকাচৰৰ বোৱালিয়াত 2023বৰ্ষৰ 27 এপ্ৰিলত সংঘটিত হৈছিল এটা হত্যাকাণ্ড। এই হত্যাকাণ্ডৰ ঘটনাত 5জনকৈ দুৰ্বৃত্তৰ দলে আজিমা খাতুন নামৰ এগৰাকী মহিলাৰ ঘৰত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰিছিল নৃশংস ঘটনাটো। সেই হত্যাকাণ্ডক কেন্দ্ৰ কৰি ভুক্তভোগীৰ পৰিয়ালে 5 হত্যাকাৰীৰ বিৰুদ্ধে মানকাচৰ থানাত ৰুজু কৰিছিল গোচৰ। এজাহাৰত উল্লেখ কৰা প্ৰথম নম্বৰৰ আছামী আতাৰুল ইছলামে আছিল এজন টেট শিক্ষক। প্ৰথম নম্বৰ আছামী মফিদুল ইছলাম
অর্থাৎ চার্জশ্বিটৰ পৰা অন্তৰ্ধান আসামী শিক্ষক আতারুল ইসলাম আৰু আসামী মফিদুর ইসলামৰ নাম। এতিয়া ভুক্তভোগীর পরিয়ালটোৱে ঘটনা কেন্দ্ৰ কৰি মানকচৰ থানাৰ এজন আৰক্ষীৰ উপপৰিদৰ্শকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনায়ছে। বশিষ্ঠ আৰক্ষীৰ জিম্মাৰ পৰা পলাল আসামী। স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিয়াৰ সময়তে শনিবাৰী নিশা হেল চিটি হাস্পতালৰ সমীপৰ পৰা পলাল মাসুম আলম ওরফে রাহুল আলম নামৰ আসামীটোৱে এগৰাকী কিশোৰীক মানসিক তথা শাৰীৰিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগত আটক কৰিছিল আৰক্ষীয়ে। বাক্সাত পুনৰ প্ৰবঞ্চনাৰ বলি একাংশ যুৱক যুৱতী। স্বাস্থ্য বিভাগত চাকৰিৰ নামত ধন দি এতিয়া প্ৰতাৰণাৰ বলি অৰ্থ শতাধিক যুৱক যুৱতী। ঘগ্ৰাপাৰ মেডিকেল কলেজ হাস্পতালত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল বিৰাজ বৰ্মন নামৰ এটা দালালে। ডিঙৰ 10 নম্বৰ ৱাৰ্ডত ডিং আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। দেওবাৰে নিশা চলা অভিযানত কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 11টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰে আৰক্ষীয়ে। গুৱাহাটীৰ বামুনি মৈদামৰ বিজি য়াৰ্ডত মানুহৰ এটা কটা ভৰি উদ্ধাৰ হোৱাক লৈ তীব্ৰ চাঞ্চল্য। যাত্ৰীবাহী ৰেলৰ চকাৰ ওপৰৰ অংশত লাগি থকা অৱস্থাত মানুহৰ সোঁ ভৰি এখন উদ্ধাৰ। ৰেল আৰক্ষীয়ে সোঁ ভৰিখন উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে। নিউ বঙাইগাঁৱত ৰেল আৰক্ষীৰ জালত 2 জালনোট ব্যৱসায়ী। কামাখ্যা পুৰী এক্সপ্ৰেছত ৰেল আৰক্ষীয়ে অভিযান চলাই আটক কৰে জালনোট ব্যৱসায়ী দুজনক। ধৃত জালনোট ব্যৱসায়ীজনৰ পৰা 1.5 লাখ টকাৰ 500 টকীয়া জালনোট জব্দ। গুৱাহাটী মহানগৰীৰ ফটাখিলৰ জয় হিন্দ ক্লাবৰ কালী মন্দিৰত চোৰৰ লুটপাত। উপাসনাস্থলীৰ দান পাত্ৰ ভাঙি চোৰে চলালে চাফাই অভিযান। কালী মন্দিৰটো CCTVত বন্দী হ'ল চুৰি কাৰ্যৰ দৃশ্য। মন্দিৰৰ বাকচত থকা বহু মূল্যৱান সামগ্ৰী লৈ গ'ল চোৰে। নগাঁৱৰ নৰ্টম গাঁৱত গৰু চোৰাৰ উপদ্ৰৱ। সোমবাৰে কাহিলি পুৱাতেই এঘৰত গৰু চুৰিৰ অপচেষ্টা। গোহানিৰ পৰা এজনী গাই গৰু গাড়ীত উঠাওঁতেই গৃহস্থই লগাই চিঞৰ বাখৰ। হঠাতে এনেদৰে গৰু চোৰাৰ সন্ত্ৰাসক লৈ ৰাইজৰ মাজত আতংক। ৰাইজৰ চিঞৰত ঠাইতে গৰু আৰু এখন টাটা মোবাইল মিনি ট্ৰাক এৰি পলাল 7টাকৈ চোৰ। ৰূপহীহাটৰ হাতীপুখুৰীত গৰু চুৰিত ব্যৱহৃত বিলাসী বাহন জব্দ। গৰাজান আৰক্ষীয়ে খেদি খেদি জব্দ কৰে বাহনখন। গৰু চুৰ কৰাৰ উদ্দেশ্যে বিলাসী বাহনেৰে পুনৰ জনাইছোঁ গৰু চুৰি কৰাৰ উদ্দেশ্যেৰে বিলাসী বাহনেৰে আহিছিল চোৰৰ দলটো। আৰক্ষীয়ে লাভ কৰা গোপন খবৰৰ ভিত্তিত খেদি খেদি ৰাইজৰ সহযোগত বাহনখন জব্দ কৰে যদিও পলায়ন কৰে চোৰৰ দলটোৱে। হোজাইত ব্যাপক হাৰত বৃদ্ধি পাইছে চোৰৰ টিঘিল ঘিলনি। নতুন বজাৰ অঞ্চলৰ দুখন দোকানত চোৰে চলালে লুটপাত। ডেনিছ ৱাইন শ্বপ আৰু বিশ্বাস অটোমোবাইলত দোকানৰ শ্বাটাৰ ভাঙি লক্ষাধিক টকাৰ সামগ্ৰী লুটি নিলে চোৰে। 7 বছৰে সন্ধান নাই তামোলপুৰৰ 3 নম্বৰ ডুঙাৰ গাঁৱৰ নৰেন কুৰ্মী নামৰ এজন লোকৰ। বিহাৰৰ পাপুৱা গোৱালা নামৰ এজন লোকে কামৰ প্ৰলোভন দি লৈ গৈছিল নৰেন কুৰ্মী। বিগত 7 বছৰে নৰেনৰ অপেক্ষাত ৰৈ আছে পত্নী কন্যাই। বিহাৰ আৰু দিল্লীৰ ৰেজিষ্ট্ৰেশ্যনত দুখনকৈ বিলাসী বাহনত অৰুণাচলী সুৰা জব্দ। ঢেকিয়াজুলিৰ 2টা পৃথক স্থানত ৰঙাপুৰা আবকাৰী বিভাগে চলোৱা অভিযানৰ সময়তে গাড়ী এৰি পলায়ন সুৰা সৰবৰাহকাৰী। ত্ৰিপুৰাৰ কল্যাণপুৰ থানাৰ অন্তৰ্গত গোলাপ ঠাকুৰপাৰা অঞ্চলৰ জংঘলত আৰক্ষীয়ে চলালে অভিযান। প্ৰায় 3 একৰ ভূমিত চলা অভিযানত 2400 জোপা গাঞ্জা জব্দ কৰা হয়, ধ্বংস কৰা হয়। ধ্বংস কৰা এই গাঞ্জাখিনিৰ বৰ্তমান মূল্য 15-20 লাখ টকাৰ ভিতৰত হ'ব বুলি অনুমান কৰা হৈছে। 22 ছেপ্টেম্বৰৰ পৰা আজি পৰ্যন্ত সন্ধান নাই মালিগাঁৱৰ কালাপানীৰ নিশান কৰ্থেদ নামৰ ছাত্ৰজনৰ। দেৰাডুনৰ ৰুকি ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকনলজিৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল নিশান। ঘটনা সন্দৰ্ভত দেৰাডুন থানাত পিতৃ এজাহাৰ দাখিল কৰাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। নিৰুদ্দেশ হোৱাৰ দিনাই নিশান কডেথৰ একাউণ্টৰ পৰা 50,000 টকা ট্ৰান্সফাৰ হৈছিল গুজৰাটৰ এটা ব্যক্তিগত সংস্থালৈ। নিশানৰ নিৰুদ্দেশ সন্দৰ্ভত সদৌ অসম গোৰ্খা সন্মিলনে দাখিল কৰিছে এজাহাৰ। নলবাৰীৰ পশ্চিম বনভাগ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত চুৰিকাণ্ড। দেওবাৰী নিশা খাতিকুছিস্থিত বিদ্যালয়খনৰ পৰা চুৰি হয় 6টাকৈ বেটাৰী আৰু মনিটৰ। আনহাতে বিদ্যালয়ৰ অধ্যক্ষৰ কোঠাটো চোৰে লণ্ডভণ্ড কৰে। জানমাৰী আৰক্ষীৰ জালত ধোৱা সাধু বাবা। 3জন সাধু বাবাই মহানগৰীত পূজা পাতল কৰাৰ চলেৰে লুটি লৈ গৈছিল ধনখন। দেওবাৰে সন্ধিয়া কুশল নগৰত ৰাইজে কৰায়ত্ব কৰিলে সাধু বাবা 3জনক। বঙাইগাঁও জিলাৰ গোৱালপাৰা পুনৰ জনাইছোঁ বঙাইগাঁও জিলাৰ গোলাপাৰা হাইস্কুলৰ পৰা ছমহীয়া পৰীক্ষাৰ প্ৰশ্নকাকত ফালিল। পৰীক্ষাৰ এদিন পূৰ্বে বিদ্যালয়খনৰ কৰ্তৃপক্ষই লাভ কৰিছিল বিজ্ঞানৰ প্ৰশ্নকাকত, যাৰ ফলত জিলা শিক্ষা বিভাগে প্ৰশ্নকাকত ফালিল হোৱাৰ সন্দেহত 7 অক্টোবৰত অনুষ্ঠিত কৰিব বিজ্ঞানৰ পৰীক্ষা।
কংগ্রেসের রাষ্ট্রীয় সভাপতি মল্লিকার্জুন খার্গের পুত্র প্রিয়াঙ্ক খার্গে তীব্র সমালোচনা মন্ত্রী পীযূষ হাজরিকার সেমি কন্ডাক্টর সন্দর্ভত প্রিয়াঙ্ক খার্গে মন্তব্য করাক বিরোধী আখ্যা মন্ত্রীগীর সেমি কন্ডাক্টর সন্দর্ভত প্রিয়াঙ্ক খার্গে করা মন্তব্যক সাংসদ গৌরব গগৈ তথ্য প্রমাণ বিচরাক ক্ষোভ প্রকাশ মন্ত্রী পীযূষ হাজরিকার কর্ণাটকের মন্ত্রী হয়ে প্রিয়াঙ্ক খার্গে নিজের এক জেন্ডেলের করা মন্তব্য তথ্য প্রমাণ বিচরার কথা ক্ষোভ মন্ত্রীগীর গহপুরত বিশ্বনাথ জেলা চুটিয়া ছাত্র সন্থার ধর্ণা কার্যসূচী রূপায়ণ চুটিয়া জাতিক জনজাতিকরণ স্বায়ত্তশাসিত পরিষদ প্রদান আর চুটিয়া রাজশাসন প্রাচীন কীর্তিচিহ্নসমূহ সংরক্ষণের দাবীত সরকারের বিরুদ্ধে সংগঠনটি সাব্যস্ত করে প্রতিবাদ সামগ্রীর মাজমজিয়াত বিজেপির কলিয়াবর জেলা যুব মর্চার সদস্যর উত্তাল প্রতিবাদ সেমি কন্ডাক্টর প্রকল্প স্থাপনের বিরোধিতার মন্ত্রী প্রিয়াঙ্ক খার্গে করা মন্তব্যক যুব মর্চার সদস্য সকলে কংগ্রেসের বিরুদ্ধে সাব্যস্ত করে প্রতিবাদ চুটিয়া জনগোষ্ঠীক জনজাতিকরণ আর স্বায়ত্তশাসন প্রদানের দাবি ধেমাজি জেলা চুটিয়া ছাত্র সন্থার প্রতিবাদ সদর ধেমাজি জেলা চুটিয়া ছাত্র সন্থায় ধর্ণা কার্যসূচী রূপায়ণে শীঘ্রেই জনগোষ্ঠীটক জনজাতিকরণ করার দাবি জানায় সংগঠনটি হাতত কারফাই লৈ চুটিয়া ছাত্র সন্থার প্রতিবাদ সোমবারে চুটিয়া জনগোষ্ঠীক জনজাতির মর্যাদা প্রদান আর স্বায়ত্তশাসন প্রদানের দাবিত সংগঠনটি জেলা আয়ুক্ত কার্যালয়ের সম্মুখত সাব্যস্ত করে প্রতিবাদ সোমবারে কামরূপ জেলাতো পালন করা হয় সর্বভারতীয় দাবি দিবস কামরূপ জেলা সিটুর উদ্যোগত আর জেলা অঙ্গনবাড়ী কর্মী সহায়িকা সংগঠনের সহযোগত কামরূপর আয়ুক্ত কার্যালয়ের সম্মুখত দাবি দিবস পালন করা হয় মেঘালয়ের সীমান্ত ড্রাগসর বিরুদ্ধে জোর সমদল দারুল উলুম কাছারিপাড়া মাদ্রাসার উদ্যোগত আর পশ্চিম গারো পাহাড় আরক্ষীর সহযোগত উলিওয়া হয় জোর সমদল রাইজর মাজত সজাগতা আনার লক্ষ্যে প্রায় 12 কিলোমিটার পথে উলিওয়া হয় জোর সমদল বিটিআরর তামুলপুর জেলার নাগরিজুলি পরিষদীয় সমষ্টিত UPPL দলত 900 অধিক লোকের যোগদান এই যোগদান সমারোহত বিটিআর প্রধান প্রমোদ বড়ো মন্ত্রী ইউজি ব্রহ্মর অংশগ্রহণ মিত্রদল বিজেপির দখলত থাকা সমষ্টিটক নতুন চিন্তা চর্চা UPPL দলের মেঘালয়ত ভয়ঙ্কর ভূমিস্খলন পাহাড়ের নামি অহা পানির ঢলে উটুয়াই নিছে রাস্তাঘাট নেড়ানেপেড়া বরষুণের ফলত মেঘালয়ত ভয়ঙ্কর পানির ঢলে খহাই নিছে বহু ঠাই রাস্তাঘাট 10 নম্বর রাষ্ট্রীয় ঘাইপথের এসোয়া ইতিমধ্যেই ছিঙি নিছে পানির ঢলে বরাকর সহ সংযোগ বিচ্ছিন্ন হয়েছে মেঘালয়ের বহু ঠাইত পানির ঢলে উটুয়াই নিছে ঘর বাড়ি ঠায়ে ঠায়ে পানির ঢলত আবদ্ধ হয়ে পড়ে যান বাহন মেঘালয় পূব জয়ন্তিয়া পাহাড়ের খুলিয়াঙত ভূমিস্খলনের ফলত ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয় পর্যটকের মুকলি হল বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যান ইতিমধ্যে পর্যটকক আদরিবলে সাজু করা হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ বাগুড়ি বনাঞ্চলত আনুষ্ঠানিকভাবে রাষ্ট্রীয় উদ্যানখনের দ্বার মুকলি পর্যটকের মুকলি হল উরাং রাষ্ট্রীয় উদ্যান এইবার রাষ্ট্রীয় উদ্যানখনের পরিসর বৃদ্ধি হওয়ার লগে পর্যটক বৃদ্ধি হব বলে আশা করেছে বন বিভাগে উরাং রাষ্ট্রীয় উদ্যানত আছে 125টা গড় 28টা বাঘর বিভিন্ন জীব জন্তু ঐতিহ্যমণ্ডিত বরপেটা সত্রের বুড়া সত্রিয়া হিসাবে ডক্টর বাবুল চন্দ্র দাসক নির্বাচিত বরপেটার মাধব চৌধুরী মহাবিদ্যালয়ের অসমীয়া বিভাগের অবসরপ্রাপ্ত মুরব্বী অধ্যাপক তথা বরপেটা প্রেস ক্লাবের প্রাক্তন সভাপতি ডক্টর বাবুল চন্দ্র দাস দক্ষিণ কামরূপর সমরিয়া সমষ্টির বালাগাঁও চরাঞ্চলত দেওয়ানী মাতাব্বরের অরাজকতা অহেদ আলী দেওয়ানী নামের লোকজনের দখলত এখন সরকারি বাজার অকল বাজারই নহয় রাজ্যের পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগে আবন্টন দিয়া বাজার গৃহ অহেদ আলী দেওয়ানীর দখলত কলিয়াবরের জখলাবন্ধা এরি সমাহার ক্ষেত্র মরিশালী সদৃশ পরিবেশ বিভাগীয় অমনোযোগিতা জহি খহি গোল কেন্দ্রটোর চৌহদর বেদ সম্প্রতি গরু ছাগলের চরণিয়া পথারত পরিণত হয়েছে এরি সমাহার কেন্দ্রের এই বৃহৎ ভূমি কলিয়াভোমরা দ্বিতীয়খন দলং নির্মাণের নামত যান বাহনের কর সংগ্রহের টোলগেট নির্মাণ কলিয়াবরের চুলুঙত নির্মাণ করা হয়েছে টোলগেটখন অবশ্যই এই টোলগেট মুক্তি হব এতিয়া সেয়া এতিয়াও নিশ্চিত হওয়া নাই পবিতরার গণর আক্রমণত এজন যুবকের মৃত্যু হঠাৎ রাজপথের কাছত বিচরণ করা গণটোয় বাইকেরে আহি থাকা সাদ্দাম হুসেন নামের যুবকজনক খেদি খেদি আক্রমণ করে দেওবারে সংঘটিত হয় এই ভয়ঙ্কর ঘটনা পাঠশালার উড়ান সেতুর তলত এগারী অচিনাক্ত বৃদ্ধ লোকের মৃতদেহ উদ্ধার এই পর্যন্ত উদ্ধার হওয়া নাই মৃত লোকজনের পরিচয় মৃত ব্যক্তিগীর গাত এখন বগা কাপড় দিয়ে সামাজিক দায়বদ্ধতা পালন করলে যুব ছাত্র পরিষদের কর্মী বোকাঘাটত ভয়ঙ্কর পথ দুর্ঘটনা বাইক আর ব্যাটারি রিক্সার মাজত হওয়া মুখামুখি সংঘর্ষত গুরুতরভাবে আহত 4 জন লোক দেওবারী নিশা বোকাঘাটর বিডিএম রোডত সংঘটিত হয় এই দুর্ঘটনা ঢেকিয়াজুলির গেজেঙ্গাগুড়িত ভয়ঙ্কর পথ দুর্ঘটনা এখন দ্রুতবেগী এল্টো বাহন আর স্কুটির মুখামুখি সংঘর্ষ দেওবারী নিশা 15 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত এই দুর্ঘটনাত স্কুটি আরোহী প্রাণজিৎ বর্মনের থিতাতেই মৃত্যু
ডিব্ৰুগড়ৰ টিংখাং সমষ্টিৰ পানীবুঢ়া গাঁৱত ভয়ংকৰ দুৰ্ঘটনা। শিৱসাগৰৰ পৰা দুলিয়াজান অভিমুখী এখন তীব্ৰবেগী বাহনৰ খুন্দা। চাইকেলেৰে গৈ থকা এগৰাকী কিশোৰীক দুৰ্ঘটনাত গুৰুতৰভাৱে দুবছৰীয়া শিশু মৃদুস্মিতা তাঁতীৰ মৃত্যু। ৰাষ্ট্ৰীয় পথ সম্প্ৰসাৰণৰ নামত পথ নিৰ্মাণকাৰী সংস্থাৰ বিসংগতিপূৰ্ণ কাম কাজে ৰাইজক বাৰুকৈ জলাকলা খুৱাইছে। গোৱালপাৰা জিলাৰ কৃষ্ণাই নৈৰ ওপৰত দলং নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ পৰাই খহনীয়াৰ কবলত পৰিছে জ্যোতিনগৰ অঞ্চল। হাজোৰ মহাদেৱ টোলাত মহিলা সমাজৰ হাল্লাবল। মদ ভাং ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি অঞ্চলটোৰ মহিলাসকলে প্ৰশাসনৰ সোপাঢিলা স্থিতিৰ বাবেই দিনে দিনে মদ ভাঙৰ দৰে অবৈধ সামগ্ৰীৰ বেহা বৃদ্ধি পোৱাৰ অভিযোগ স্থানীয় মহিলা সমাজৰ। মহাবাহু ব্ৰহ্মপুত্ৰলৈ অশনি সংকেত। আহিন মাহতে শুকাল মহাবাহু। ব্ৰহ্মপুত্ৰৰ মাজ অংশত ওফন্দি উঠিছে বালিৰ দম, যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সচেতন মহল। তেজপুৰত অনুষ্ঠিত হ'ল স্বচ্ছতাৰ ওপৰত দৌৰ। ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰণালয়ৰ উদ্যোগত তেজপুৰত অনুষ্ঠিত হয় 5K ফান ৰাণ শীৰ্ষক এক মাৰাথন। এই অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় ফুটবল দলৰ প্ৰাক্তন অধিনায়ক পদ্মশ্ৰী বাইচুং ভুটিয়া, অভিনেতা ৰবি শৰ্মা আৰু জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা। ধুবুৰীৰ ভাৰত বাংলা সীমান্ত অঞ্চলত গংগাধৰ নৈৰ ভয়ংকৰ খহনীয়া। গংগাধৰ নৈৰ প্ৰবল খহনীয়াই এফালৰ পৰা খহাই নিছে মাটি ভেটি। সীমান্ত অঞ্চলৰ বিন্নাচৰা পঞ্চায়ত বালাডুবাব দ্বিতীয় আৰু তৃতীয় খণ্ড গাঁৱৰ প্ৰতিটো অঞ্চললৈ এতিয়া গংগাধৰ নৈ খহনীয়াই আনিছে ভাবুকি। দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান। কিন্তু বৰপেটাৰত মানস ৰাষ্ট্ৰীয় উদ্যান সংযোগী ঘাইপথৰ জৰাজীৰ্ণ অৱস্থাই পৰ্যটকৰ বাবে এক আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকা অঞ্চলবাসী ৰাইজ তথা প্ৰকৃতিপ্ৰেমীৰ। বশিষ্ঠ আৰক্ষীৰ সফলতা। মহানগৰীত 10 মাইলৰ পৰা এটা মোবাইল চোৰক গ্ৰেপ্তাৰ। ধৃত মোবাইল চোৰটো কৃষ্ণতান্ত্ৰিকৰ পৰা 3টা চুৰি মোবাইল জব্দ আৰক্ষীয়ে। বাক্সাৰ এটা অঞ্চলত কৃষকৰ নিদ্ৰা হৰিছে ঘনচিৰিকা চৰাই। জাক জাক ঘনচিৰিকাই নিদ্ৰা হৰিছে কৃষকৰ, যাৰ বাবে ধাননি পথাৰত সাজি লোৱা টঙি ঘৰত থাকি পহৰা দিবলগীয়া অঞ্চলটোৰ কৃষকসকলে, কাৰণ মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা জাক জাক ঘনচিৰিকা চৰাই ব্যাপক ক্ষতি সাধন কৰিছে খেতিৰ। গহপুৰৰ হেলেমত বনৰীয়া হাতীৰ উপদ্ৰৱ। হেলেমৰ আৰিভংগা, কুৰুৱা বস্তি, কুৰুৱা পথাৰ আদি অঞ্চলত বনৰীয়া হাতীজাকে চলাই উপদ্ৰৱ। নিশা হলে বনৰীয়া হাতীজাকে নিদ্ৰাহৰণ কৰিছে এই অঞ্চলটোৰ খেতিয়ক ৰাইজৰ। চতিয়াৰ ইটাখোলাত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতাই সেৱা শীৰ্ষক বিশেষ সজাগতা অভিযান। চতিয়াৰ ইটাখোলা কেন্দ্ৰৰ শ্ৰীমন্ত শংকৰদেৱ ভৱনত দেওবাৰে তেজপুৰ ক্ষেত্ৰ কাৰ্যালয়ৰ উদ্যোগত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতাই সেৱা উপলক্ষে সজাগতা অভিযান আয়োজন কৰা হয়। বডোফা শিশু উদ্যান প্ৰাংগণত এপছৰ স্থায়ী পতাকা উন্মোচন। কোকৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত বডোফা শিশু উদ্যান প্ৰাংগণত স্থায়ী পতাকা উন্মোচন কৰে এপছৰ কেন্দ্ৰীয় সভাপতি দীপেন বৰুৱাই। নুমলীগড় সোধানগৰৰ উদ্যোগত স্বচ্ছতা পষেক উপলক্ষে বৃহৎ স্বচ্ছতা মেলা। 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ সোধানগৰৰ সমীপৱৰ্তী বিভিন্ন এলেকাত অনুষ্ঠিত কৰা হৈছে স্বচ্ছতা অভিযান। চীনা নহৰুৱে ভৰিছে শিৱসাগৰৰ বজাৰ। ভাৰতত উৎপাদিত হোৱা প্ৰতি কিলো নহৰুৰ মূল্য বৰ্তমান শিৱসাগৰত 360 পৰা 370 টকা, যদিও সন্দেহজনক চীনা নহৰুৰ প্ৰতি কিলোৰ দাম 270 পৰা 280 টকা, যাৰ ফলত স্বাভাৱিকতে দেশীয় নহৰুৰ বজাৰ দখল কৰিছে চীনা নহৰুৱে। বহিৰাজ্যত উজলিল শিৱসাগৰৰ দুই কিশোৰ। শিৱসাগৰৰ ঢাই আলিৰ কিশোৰ ফাৰহিম আশ্ৰম আৰু সুদৰ্শন কোঁৱৰে প্ৰস্তুত কৰিলে লাইন অনুসৰি ৰবটটো। শেহতীয়াকৈ দিল্লীত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ৱৰ্ল্ড ৰবটিক চেম্পিয়নশ্বিপত নিজৰ ৰবট প্ৰদৰ্শন কৰি সোণৰ পদক লাভ কৰিছে দুই কিশোৰে। আগন্তুক দুৰ্গা পূজা উদযাপনৰ প্ৰাক্ষণত ধৰ্মনগৰৰ এগৰাকী শিক্ষকৰ মহানুভৱতা। আম্বাছা অঞ্চলৰ শিক্ষক তথা সমাজকৰ্মী স্বপন নামাই দৰিদ্ৰ আৰু অৱসৰপ্ৰাপ্ত অভাৱগ্ৰস্ত লোকসকলৰ মাজত নতুন কাপোৰ বিতৰণ কৰে। দেওবাৰে কুলাই ঘণ্টা চাৰা অঞ্চলত আৰ্থিকভাৱে দুৰ্বল লোকসকলৰ মাজত বিতৰণ কৰে নতুন কাপোৰ। মেৰাপানী সমূহীয়া স্বাস্থ্য কেন্দ্ৰত আয়ুষ্মান আৰোগ্য শিবিৰ। এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা এই শিবিৰত সকলো ৰোগীকে মাহটোত এটা এটা দিন বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰা হয়। বৰ্তমান সময়লৈকে 100+ ৰোগীক এই চিকিৎসা সেৱা প্ৰদান কৰা হৈছে। বিশিষ্ট কবি সাহিত্যিক ডক্টৰ কৰবী ডেকা হাজৰিকাক ডক্টৰ মঈদুল ইছলাম বৰা সাহিত্য বঁটা 2024 প্ৰদান। শিৱসাগৰৰ অৰুণোদয় সাহিত্য সভা ডক্টৰ মঈদুল ইছলাম বৰা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত এই বঁটা প্ৰদান কৰা হয়। ত্ৰিপুৰাৰ ধৰ্মনগৰ পৌৰ পৰিষদৰ উদ্যোগত স্বচ্ছতা সেৱা শীৰ্ষক এক চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয়। বিবেকানন্দ অৰ্ধশতাব্দী ভৱনৰ চৌহদত অনুষ্ঠিত এই চিত্ৰাংকন প্ৰতিযোগিতাত বিভিন্ন বিদ্যালয়ৰ হাজাৰৰো অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে।
জাগিরোদ নাট্যগোষ্ঠীর উদ্যোগত দুদিনীয়াকৈ আয়োজন করা নাট সমারোহ 2024 সামরণি জাগিরোদর কলামন্দির প্রেক্ষাগৃহত অনুষ্ঠিত হওয়া নাট সমারোহর সামরণি নিশা মঞ্চস্থ করা হয় নাট্যকার ডক্টর হিতানাথ লকরর রচিত আর পরিচালিত সামাজিক নাট দ্রোহী। জামুগুড়িহাটত ধলাইবিল পারিসর উদ্যোগত সপ্তম বার্ষিক রাজহুয়া করম উৎসব উদযাপন। জামুগুড়িহাটর গেদেরি জান ক্যাথলিক গির্জা প্রাঙ্গণত উদযাপন করা হয় করম পূজা। ধানগোলা আর চাউলগোলা গোটর সহযোগত উদযাপন করা করম উৎসবত কেবা শতাধিক রাইজর অংশগ্রহণ। দ্রুত সংবাদ অব্যাহত রাখিম, সময় হয়েছে এটা বিরতির। আপনি চাই আছে দ্রুত সংবাদ। ডিগবৈত পোনপ্রথমবারের আয়োজন করা রামলীলার 65 বছরীয় উদযাপনের ব্যাপক প্রস্তুতি। দুর্গাপূজার সমান্তরালক ডিগবৈ শহরের IOC রিফাইনারি খেলপথারত প্রতি বর্ষর দরে এই বর্ষটো 65 বছর ভরি দিয়ার উদযাপন সমিতিয়ে রামলীলার আয়োজনের ব্যাপক প্রস্তুতি চলাইছে। গোসাইগাঁওর পালপাড়াত মৃৎশিল্পীর ব্যস্ততা, মৃৎশিল্পী সকলে সময়ের পরিসরের ভিতর সম্পন্ন করে তুলব লাগবে দুর্গা প্রতিমা সমূহ। যুগ যুগ ধরে গোসাইগাঁও শহরের মাজমজিয়া থাকা পালপাড়ার মৃৎশিল্পী সকলে এই শিল্পর জড়িত হয়ে আছে। নগাঁওর রন্থলিত সমাগত দুর্গাপূজার ব্যাপক আয়োজন। পেরিসর আইফেল টাওয়ারের আর্হিত ডুগডুগি দুর্গাপূজা মণ্ডপত নির্মাণ করা হয়েছে মণ্ডপর দ্বার। দেশের তথা রাজ্যের খেলোয়াড়সকলক উৎসাহিত করিবর বাবে নির্মাণ করা হয়েছে এই মণ্ডপট। গোয়ালপাড়া দুর্গা পূজার প্রস্তুতি চলি থাকার সমানে সমানে দেবীর মৃন্ময় মূর্তি তৈয়ারত ব্যস্ত হয়েছে খনিকর সকল। এইবার গোয়ালপাড়ার বাবুজীনগরের মা লক্ষ্মী শিল্পালয়ত ছটা দেবী দুর্গার মৃন্ময় মূর্তি তৈয়ার করা হয়েছে। উত্তর গুয়াহাটির প্রতিমাবিহীন পূজার বাবে চলিছে প্রস্তুতি। গুয়াহাটির সীতাচল পাহাড়ত অবস্থিত মার্কেন্দীয় মুনির আশ্রম খ্যাত দীর্ঘেশ্বরী দেওয়ালয়ত পাঁচদিনিয়া কার্যসূচীরে দেবী দুর্গার আরাধনা করা হব। শারদীয় দুর্গা পূজালয় মাজত মাথো কেইটামান দিন বাকি। মা দুর্গার প্রতিমূর্তি নির্মাণত ব্যস্ত মৃৎশিল্পী সকল। কলাইগাঁওর বিজয়কৃষ্ণ পাল নামের মৃৎশিল্পীগিয়ে 8 জন কর্মচারীর জড়িয়ে দিনে নিশায় দুর্গতি নাকিনীর মূর্তি নির্মাণ করে আছে। শারদীয় দুর্গোৎসবলৈ মাজত আর কেইটামান দিন বজালিত মৃৎশিল্পীর ব্যস্ততা। পাঠশালার শিল্পী বঁটা প্রাপক মন্তুপালর শিল্পালয়তো কোচবিহারের অহা আর স্থানীয় প্রায় 15 গৰাকী মৃৎশিল্পীয়ে দেবী দুর্গার প্রতিমা নির্মাণত ব্যস্ত হয়ে আছে। রাজ্যের প্রান্তে প্রান্তে শারদীয় দুর্গোৎসবের প্রস্তুতি। ঢেকিয়াজুলির মা লক্ষ্মী শিল্পালয়ের মৃন্ময় শিল্পী সকলেও দিনে নিশায় ব্যস্ত হয়েছে দশপূজার মূর্তি নির্মাণত। এইবার শিল্পালয়খনত সাজু করা হয়েছে 22টা দেবী দুর্গার মূর্তি। উত্তর অসমৰ অন্যতম শক্তিপীঠ গহপুরের সারেঙিয়াস্থিত শ্রী শ্রী মা কল্যাণী দেওয়ালয়ত চলিছে পূজার প্রস্তুতি। এইবার দুর্গোৎসবত দুটা মহ আর ছাগলী হাঁহ পাৰ বলি দিয়া হব। সমাগত দুর্গা পূজাক নতুনক রং তুলিকার সজাই করে তোলা হয়েছে দেওয়ালয় ভাগ। ডিমাহাসাও জেলার মুঠ অর্ধ শতাধিক দুর্গা পূজার আয়োজন। ইয়ার ভিতর জেলা সদর হাফলঙত আটাইতকৈ বেশি পূজা হয়। এতিয়া সমাগত দুর্গা পূজাক হাফলঙত প্রতিমা নির্মাণের কাম ক্ষিপ্রগতিরে চলি থাকা পরিলক্ষিত হয়েছে। মঙ্গলদৈর গেরিমারি গাঁওয়ের লক্ষ্মীনারায়ণ শিল্পালয়ত দুর্গার প্রতিমূর্তি নির্মাণত ব্যস্ত মৃৎশিল্পী সকল। প্রতি বছরের দরে এই বছরও শিল্পালয়খনে 15খনক পূজা কমিটিক মা দুর্গার প্রতিমূর্তি যোগান ধরব। চুবুরিয়া দেশ বাংলাদেশের সনাতন ধর্মের বৃহত্তম ধর্মীয় উৎসব দুর্গা পূজার ব্যাপক আয়োজন করা হয়েছে। এইবার বাংলাদেশের 32,666টা স্থানত উদযাপন করা হব দুর্গা পূজা। পূজা উপলক্ষে সমগ্র বাংলাদেশত কঠোর হব আইন শৃঙ্খলা পরিস্থিতি। দুর্গা পূজালৈ মাজত কেইটামান দিন সাজু হয়ে উঠিছে দেবী দুর্গার প্রতিমাসমূহ। তিতাবৰৰ মৃন্ময় শিল্পীৰ ব্যস্ততা তুঙ্গত দেবী দুর্গার প্রতিমাসমূহ তিতাবৰৰ বিভিন্ন প্রান্তত পঠিয়াবৰ বাবে সাজু কৰিছে মৃৎশিল্পীসকলে। বোকাখাটৰ বিহৰা চাহ বাগিচাৰ খেলপথাৰত চলি থকা ফুটবল প্রতিযোগিতা দুজনকৈ আফ্ৰিকাৰ খেলুৱৈ নামিছে খেলপথাৰত। আসাম ৰয়েলছৰ উদ্যোগত চলি থকা প্ৰাইজ মানি আৰু ট্ৰফি ফুটবল প্রতিযোগিতাত খেলুৱৈৰূপে খেলপথাৰত নামিল আফ্ৰিকাৰ খেলুৱৈ দুগৰাকী। কলকাতাত কনিষ্ঠ চিকিৎসকর প্রতিবাদ। আরজি কর চিকিৎসা মহাবিদ্যালয়ত সংঘটিত চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডের ঘটনার ন্যায় বিচারি পুনের সাব্যস্ত প্রতিবাদ। ভয়ঙ্কর বানত বিধ্বস্ত নেপাল। এই পর্যন্ত নেপালত হওয়া বান ভূমিস্খলনত 192 জনলৈ বৃদ্ধি পাইছে মৃতকর সংখ্যা। এইবার হুথি বিদ্রোহীর বিরুদ্ধে ইসরায়েলে আরম্ভ করেছে অভিযান। ইয়েমেনত থকা হুথি বিদ্রোহীর কেইবাটাও ঘাটিত দেওবারে আক্রমণ। ইসরায়েল ডিফেন্স ফোর্সর ইয়েমেনের রাসাইশ আর হুদাইডা অঞ্চলত থাকা হুথি বিদ্রোহীর ঘাটিত মুখ্যম আঘাত ইসরায়েলের বায়ুসেনার। ইসরায়েলের প্রায় 2,000 কিলোমিটার অতিক্রম করে বায়ুসেনার বিমানে হুথি বিদ্রোহীর ঘাটিত প্রচণ্ড বোমা বর্ষণ করে।
ইসরায়েলের বিরুদ্ধে হুথি বিদ্রোহে চলা আক্রমণের পাছতে হঠাৎ ইয়েমেনত আক্রমণ চলাত হুথি বিদ্রোহীর কেবাজনো নেতার মৃত্যু হওয়ার সন্দেহ করা হয়েছে। আকো প্রযুক্তিরে চমক দেখালে চীনে, একেলগে 10,197 খন ড্রোন উড়ুয়াই চীনে গিনিজ বিশ্ব রেকর্ড গড়িলে। একে সময়তে নিশার আকাশত ড্রোনে দেখালে দৃষ্টিনন্দন আলোকসজ্জা। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার।